হ্যালো গাইজ, কি খবর? আশা কৰোঁ আপোনালোক বহুত বহুত ভালে আছে। পুনৰ এটা নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই এটা ৰুমালৰ ভিডিঅ' আপোনালোকলৈ বুলি আগবঢ়াইছোঁ। মই ৰুমাল কৰিছিলোঁ, ভাবিলোঁ তাকে আজি আপোনালোকক দেখুৱাওঁ। কেনেকুৱা লাগিছে আপোনালোকে জনাব। কোনোবাই যদি ইয়াৰ চিলাই ভিডিঅ' শিকিব বিচাৰে তেতিয়াহ'লে আপোনালোকে কমেণ্ট কৰি জনাব, আৰু মোৰ ইনষ্টাগ্ৰামতো আপোনালোকে DM কৰিব পাৰে। ইনষ্টাগ্ৰামৰ লিংকো মোৰ ডেছক্ৰিপশ্যন বক্সত দিয়া আছে, আপোনালোকে চাব, ফলো কৰিব আৰু আপোনালোকে DM কৰিব। কোনপাহ ফুল আপোনালোকৰ বেছিকৈ ভাল লাগিছে এটা স্ক্ৰীনশ্বট লৈ থ'ব আৰু মোক ইনষ্টাগ্ৰামত জনাব। মই আপোনালোকক সেইপাহ ফুলৰে মানে আপোনালোকক মই ভিডিঅ' কৰি দিবলৈ চেষ্টা কৰিম। আপোনালোকৰ যদি ভিডিঅ'টো ভাল লাগিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আৰু এটা নতুন ভিডিঅ'ৰ সৈতে আকৌ লগ পাম।